তোৰ কপাল ফুলিল এইবাৰ তোৰ লগতে মোৰো কপাল ফুলিল ধনগৰ এইবাৰ মহাৰাজে যজ্ঞ আয়োজন কৰিছে আৰু ইমান ডাঙৰ ৰাজ্যত তোকহে বিচাৰিছে হেৰো নিবিচাৰিব কিয় মই তোক ইমান কষ্টত খুৱাইছো বোৱাইছো হেৰো তুলিছো তালিছো তোক নিবিচাৰিব কিয় ধনগৰ এবাৰ আমি আৰু ৰজাঘৰে মানুহ আৰু যজ্ঞ কপালত বিজয় পুত অলংকৃত কৰি মেলি দিয়া যজ্ঞ ভাৰত ভূমি পঢ়াচোন কি লিখিলা বিজয় পত্ৰ ভাল গুণ অযোধ্যাৰ মহামণি দশৰথৰ পুত্ৰ শ্ৰীৰামচন্দ্ৰই অশ্বমেধ মহাযজ্ঞ কৰিছে মেলি দিছে যজ্ঞস্ব ভাৰতৰ সকলো প্ৰাপ্ত যিসকল ৰজাই কোনো বাধা প্ৰদান নকৰাকৈ ৰজা শ্ৰীৰামচন্দ্ৰকে সম্ভাষণ জনাব তেওঁৰ লগত অযোধ্যাই মিত্ৰতা কৰিব স্থাপন আৰু আছে যদি কোনোজন বন্দী কৰে যজ্ঞ